পঁয়সত্তৰ কোটি টকীয়া জিঅ' বেগ আখ্যান, জিঅ' বেগৰ ভিতৰত জিঅ' বেগ, ধন ঘটাৰ নতুন পন্থা, 20% কামৰ বিপৰীতে 100% ধন, এই বিশেষ দৃশ্যটো ছয়গাঁৱৰ আচল পাৰাৰ কলা ৰঙৰ এই বিশেষ বেগবোৰেই জিঅ' বেগ। গৰাখহনীয়া ৰোধৰ প্ৰামাণিক অত্যাধুনিক প্ৰযুক্তি, কিন্তু বিশ্বৰ আন আন প্ৰান্তত জিঅ' বেগ সফল হলেও অসমত 100% বিফল জিঅ' বেগৰ আঁচনি। বিফলতাৰ বিশেষ কাৰণ এই বিশেষ দৃশ্য, জিঅ' বেগৰ ভিতৰত জিঅ' বেগ। DY365-এ ইতিমধ্যে ফাদিল কৰিছে ইয়াৰ অন্তৰ্নিহিত কাৰণ। এটা জিঅ' বেগৰ ভিতৰত যদি 4টা জিঅ' বেগ সোমাই দিব পাৰিছে, তেতিয়াহ'লে সমগ্ৰ কামটোৰ 1/5 কাম কৰি এই ঠিকাদাৰে সমস্ত বিল মোক ওলাই নিব পাৰিছে। অৰ্থাৎ যদি সমস্ত কামটোৰ 100 কোটি টকাৰ আছিলে, তেতিয়াহ'লে 20 কোটি টকাৰ কাম কৰি এই 100 কোটি টকা লাভ কৰিব পাৰিছে ঠিকাদাৰে। কিন্তু কেনেকৈ, ধৰা হওক এই সমস্ত কামটোত প্ৰয়োগ হ'ব লাগিছিলে 1,00,000 জিঅ' বেগ, কিন্তু যিহেতু এটা জিঅ' বেগৰ ভিতৰত 4টা কিংবা 5টা জিঅ' বেগ প্ৰৱেশ ঘটোৱা হৈছে, তাৰ ফলত 1,00,000ৰ কাৰণে 20,000 জিঅ' বেগ প্ৰকৃতাৰ্থত প্ৰয়োগ কৰি এই 1,00,000 জিঅ' বেগৰ হিচাপ দাখিল কৰিব পাৰিছে সংশ্লিষ্ট ঠিকাদাৰে। অৰ্থাৎ 100 কোটিৰ কামত 20 কোটি টকাৰ কাম কৰি এই 100 কোটি মোকলাই নিব পাৰিছে ঠিকাদাৰ, আমোলা তথা একাংশ বিষয়াই। এই বিশেষ আঁচনিখনৰ বাবদ ব্যয় হৈছিল 75 কোটি টকা। জলসম্পদ বিভাগৰ পশ্চিম গুৱাহাটী সংমণ্ডলে ৰূপায়ণ কৰিছিল আঁচনিখন। ঠিকা প্ৰতিষ্ঠান গৌতম কনষ্ট্ৰাকশ্যন 75 কোটি টকীয়া কামৰ 20% কাম কৰি 100% ধন লাভৰ নতুন পদ্ধতি। অৰ্থাৎ ঠিকাদাৰৰ ব্যয় 15 কোটি, লাভ 60 কোটি। এতিয়া ৰাইজে নিজেই অনুধাৱন কৰক কিয় জিঅ' বেগৰ আঁচনি বিফল হয় অসমত। DY365-ৰ এই বাতৰিৰ পিছত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে স্থানীয় ৰাইজে। আপোনাৰ এটা বস্তাৰ পৰা 3টা 4টাকৈ বস্তা প্ৰত্যেক বস্তাৰ পৰাই ওলাই আছে। ধৰক টানত যিগিলা বস্তা আছে সেইগিলাৰ পৰা ওলাই আছে, পানীৰ মাজত যিগিলা আছে সেইগিলাৰ ভিতৰত কিজানি আৰু বেছিকৈ দিছে। মানে জিঅ' বেগত প্ৰায় চব বস্তাত 126 কেজিকৈ মাটি ভৰাব লাগে বুলি শুনিছোঁ, কিন্তু সিহঁতে ভৰোৱা নাই। 70-80 কেজিকৈ মাটি ভৰাই আছে আৰু বস্তাৰ ভিতৰত বস্তা মানে সোমাই আছে আৰু কামখিনি মানে সিহঁতে 2 নম্বৰী কৰি আছে। এতিয়া আমি ধৰাৰ সিহঁতে কৈছে যে বিচাৰ দিম। মাটি ভৰাব লাগে চৰকাৰৰ নিয়ম মতে 126 কেজি, কিন্তু ইয়াতে 70-80 কেজি মাটি ভৰি ভৰি পেলাই আছে। এইটো আমি ৰাইজে চালোঁ। ৰাইজে চোৱাৰ পাছত মই কোম্পানীৰ ইঞ্জিনিয়াৰ তাতে বিচাৰ খুজিলোঁ, সিহঁতে আজি বিচাৰ দিম দিম বুলি আজি উপস্থিত নাই। কিন্তু প্ৰশ্ন হৈছে মন্ত্ৰী বিষয়া ঠিকাদাৰ মিলি সম্পন্ন কৰা কামৰ তদন্ত কৰিব কোনে? গৰৈমাৰীৰ পৰা মোহৰ আলীৰ সহযোগত সুশীল পাটোৱাৰীৰ ৰিপৰ্ট, DY365।